ভাইটো বেলেগ হৈছে আজি হাই গাইজ হোৱাটছআপ কি খবৰ সকলোৰে আশা কৰিছোঁ আপোনালোক বহুত বহুত ভালে আছে ৱেলকাম বেক টু মাই ইউটিউব চেনেল সো গাইজ আজি অলপমান জলদি উঠিলোঁ জলদি মানে 9টা উঠিছোঁ কালি ৰাতি অকণমান হোৱাত দেৰি হ'ল এডিট চেডিট কৰি মেলি হ'লোঁ আৰু আজি মানে কাম অলপ আছে কাম অলপ যিহেতু মই আপোনালোকক কৈছিলোঁ আজি গাড়ীখন চাৰ্ভিচ কৰাব লাগিব বিকজ আমি গোৱা গৈছোঁ কাইলৈ নপৰহিলৈ চৰি তো আজি ভাস্বত আহি আছে আৰু আমাৰ গুৱাহাটীৰ পৰা অসমৰ পৰা বহুত মানুহ আহি আছে বহুত নহয় দুজনে আহিছে আৰু বাকী মানুহকেইজন ডিৰেক্টলি গোৱা যাব তো সবকে আমি ডিৰেক্টলি গোৱাতে লগ পাম আৰু যি কি নহওক গাইজ ধুনীয়াকৈ আজি দিনটো আৰম্ভ কৰিছোঁ গাড়ীখন চাৰ্ভিচ কৰাই লওঁ ফাইনেলি ফৰ চাৰ্ভিচিং তাৰপিছত দিনটো আজি বহুত কিবা কিবি প্লেন আছে গাইজ আপোনালোকক দেখুৱাম কি কি হয় কি কি নহয় ধুনীয়াকৈ ভিডিঅ'টো চাওক এণ্ড ধুনীয়াকৈ ভিডিঅ'টো এনজয় কৰক আহি পালোঁ এই গাড়ীখন ইহঁতি এতিয়া চাৰ্ভিচিঙত লগাব নেকি কিমান টাইম লাগে নাজানো আৰু জলদি হৈ যাওক আৰু মই একো খাই অহা নাই ভোকো লাগিছে আৰু যোনটো এৰিয়া হয় এইটো এৰিয়াত মানে একো পাবলৈ নাই ভোকো লাগিছে বহুত বেয়াকৈ একদম মানে পেটটো টানি ধৰিছে গাড়ী জমা কৰি থৈ আহিলোঁ চাৰে 4:30-5টামানত গাড়ী দিব এতিয়া ঘৰ যাওঁ ঘৰত গৈ কিবা কিবি কাম চাম কৰি ওলাই আহিব আছে আকৌ ইভিনিং ভাস্বত আহিব তো ধেৰ কিবা কিবি কাম আছে সিহঁতকো পিক আপ কৰিম বুলি কৈছোঁ এয়াৰপৰ্টৰ পৰা সেয়াই আৰু এতিয়া যাওঁ ধুনীয়াকৈ বহুত দিনৰ পিছত অটো উঠিছোঁ মজা লাগিছে A few moments later. So guys, গাড়ি সার্ভিসিং হৈ গল ধুনিয়াকে আর মই নিব আইছে এতিয়া বেয়া ধুলি ইয়াত এখানে গুটে ধুলি ধুলি হৈছে নতুন গাড়ি বস আর যে কি নহয় এতিয়া ইয়ার পৰা মই ডাইরেক্টলি যাম সুরবিক পিকআপ কৰিম তাৰ পার্লার আছে গোয়া কাৰণে ৰেডি হৈছে তো তাইক পিকআপ কৰি তাৰপিছত ভাস্বতক উঠাম তাৰপিছত আমাৰ আজি হাঁহ আহি আছে মায়ে অলরেডি পঠাই দিলে ভাস্বতক সেইবোৰ চাওঁ আপোনালোকক দেখুৱাম ইয়াৰ পৰা জলদি জলদি ওলাই লওঁ সানসেট হব হয়েছে আৰু আৰু গাইজ ডিৰেক্টলি কাটটো এয়াৰপৰ্টৰ ফালে গৈ আছো বিকজ এতিয়া ভাস্বত আহি পালেহি মানে পোৱাহি নাই প্লেন কৰিব লাগিছিলে নাজানো আমাৰে লেট হৈছে আহি পাওঁতে বাট সি এতিয়ালৈকে লেণ্ডে কৰা নাই নাজানো কি হ'ব তো চাগে আকাশতে আছে দেখি পাম চাগে লেণ্ড কৰা পটককৈ সি লেণ্ড কৰক তাৰপিছত দেখাইছোঁ কথা বাৰ্তা হ'ব ধুনীয়াকৈ গাড়ী চাই পাৰ্ক কৰিলোঁ আৰু এতিয়া আমি গৈ আছোঁ সিহঁতি জাষ্ট লেণ্ড কৰিছে তো উঠা আৰু অলপমান দিলে হ'ল ফ্লাইটখন আধা ঘণ্টা বোলে অকণে অকণ লাগিছে সি ভাস্বত যদিও লেণ্ড কৰিলে এতিয়ালৈকে ফ্লাইটৰ দৰ্জাখন খোলা নাই বোলে সেইকাৰণে তাৰ অলপ টাইম লাগিব তো ইয়াতে কিবা এটা খাই লওঁ জুচ চুচ দেন হৈ যাব টাইমটো পাছ আহিলে ফাইনেলি অ হিরো এন্ট্রি দিছে হিরো এন্ট্রি হিরো এন্ট্রি অল দি ওয়ে ফ্রম গুহাটি ফাইনালি আহি পাইছে আৰু গাইজ আমি আদিত্যম দা ঘৰত আহি পালোহি আদিত্যম দা ঘৰত আমি হাঁহ বনাইছোঁ আজি হাঁহ মাংস বনাবলৈ হাঁহ আহি গ'ল ভাস্বতে হাঁহ লৈ আনিছে আৰু কেতিয়া কেইটা বাজিলে দেৰি হ'ল আমি এতিয়া ভাতটো বনাবলৈ আছিলে কাজি নেমু হাঁহ বৰা চাউল আৰু বৰা চাউলো দিছে জহা চাউল জহা চাউল আৰু আৰু কি কৰে কোমোৰা কোমোৰা মায়ে চব দি বনাইছে আৰু চব দিছে জোচ নমস্কাৰ নমস্কাৰ মায়ে কি কি দিছে মই অকণমান দেখাই দিছোঁ এয়া চাব এয়া জহা চাউল প্ৰথম কথা এয়া কোমোৰা ছেকেণ্ড কথা থাৰ্ড কথা এয়া নেমু আৰু এয়া লগতে এইটো ভোট জলকীয়া এইফালে এইটোত আৰু এইটোত হাঁহৰ মাংস আৰু এইটোত আছে মাছ তো এইখিনি এতিয়া খুলি মেলি ভালকৈ আপোনালোকক দেখুৱাম এইটো হেৰি
মোয়া মাছ মোয়া আর মিছা ইগিটা আর হেতু হাই জহা চাউল নেমু কাজি নেমু আর ভুত জলক ভুত জলক এ কুমড়া মন গলে হাঁহ মাংস মাছ এই দুটা বস্তু ইম্পৰ্টেণ্ট আৰু কি খাম সেয়া আৰু মাছৰ টেঙা মাছ বিলাহী দিয়া মাছ এইবোৰ মন যায় খাবলে আজি বহুত দিনৰ পাছত আমি আৰু ডবাই দিম অকল মৰম দিলেই নহয় হাঁহো দিব লাগিব হাঁহ মাছ এইবোৰ বহুত ইম্পৰ্টেণ্ট বাহিৰত থাকিলে মানে ফিল হয় মানে এই বস্তুটো কিমান ইম্পৰ্টেণ্ট আমাৰ জীৱনত সেইটোৱে গাইজ আমাৰ মনি আছে ধুনীয়াকৈ কুমাৰ চুমাৰ গোন্ধ চোন্ধ আপোনালোকে পাই গৈছে চাগে ভিডিঅ'তে এইবোৰ ধেৰ আইটেম গাইজ আজি মানে ভালকৈ খাই দিম আৰু মাছ হ'ল নেকি মাছ আপুনি বনাই থৈছে বহুত খানা হৈ গৈছে গাইজ এয়া আমাৰ খানা ৰেডি হৈছে দালি এয়া মাছ আদিত্যম দাই আগতে বনাই থৈছিলে আৰু এয়া আমাৰ হাঁহৰ মাংস আৰু এয়া আদিত্যম দাই ভাত চাত ৰেডি কৰিছে অলপমান সেয়া আৰু মজা পৰিলে ফাৰ্ষ্টত একদম আজি আহিয়ে ডাইৰেক্ট মুম্বাই লেণ্ড কৰিয়ে হাঁহৰ মাংস তাক স্বাগতম জনাইছে মানে ভাবক আমি বহুতে সৌভাগ্য মইতো সদায় ভাল কৰ্ম কৰিয়ে আজি আজি ভাত খাইছো আমি ধুনীয়াকৈ খাওঁ পুৰা মানে মানে বহুত দিনৰ বহুত দিনেই হ'ল হাঁহৰ মাংস স্পৰ্শটো পোৱা নাই মই তাৰপিছত খাইছোঁ ঘৰত আজি বহুত দিনৰ পিছত যেতিয়া খাম উফ তুমি হাঁহৰ মাংস ফিলটো কেতিয়াবা গম পাইছা নে যেতিয়া তুমি ঘৰৰ পৰা দূৰত থাকিবা আৰু তাৰপিছত তুমি হাঁহৰ মাংসটো এবাৰ খাবা তুমি হাঁহৰ মাংস নহয় তুমি কাজি নেমুৰ ফিলটো তেতিয়াই পোৱা যেতিয়া তুমি ঘৰৰ পৰা তাৰপিছত মই হাঁহৰ মাংসটো পাওঁ যোনটো বস্তু ফ্ৰিকুৱেণ্টলি আমি নাপাওঁ বহুত দিনৰ পাছত পাওঁ সেই ফিলটো যেতিয়া আমি বহুত দিনৰ পাছত এবাৰ পাই যাওঁ সেইটো আৰু আমাৰ অসমত ইমান মজা মজা বস্তু আমি খাওঁ নহয় মানে এইটো বাহিৰত আহিলে ফিল হয় তুমিয়ে লৈছা ভোট জলকীয়াচোন তুমি কম নোপোৱা কিন্তু তুমি আনিছা এয়া ভোট জলকীয়া ধুনীয়াকৈ চবকে দিয়া হৈছে আৰু হাঁহ মাংস মোক দিছা নেকি বেয়া ল'ব পানী বি জি এম এয়া ভাইবটো বেলেগ হৈছে আজি আৰু আকৌ এবাৰ কোৱা না আৰু আদিত্যম দাৰ জহত গাইজ আমি যাবলৈ ওলাইছোঁ আৰু শুভৰাত্ৰি আকৌ আহিম পুনৰ গোৱাৰ পৰা আমি কিবা কিবি লৈ আহিম খাবলৈ কি কম আমি লৈ আহিম যাওঁ একদম আকৌ লগ পাম বাই বাই ফ্ৰেছ মাছ আমি একদম ফিল লৈ লৈ একদম এতিয়া ধুনীয়াকৈ মাৰিন ড্ৰাইভে পাই গ'লোহি ভাষাত মই ভাষাতে বোলে বহুত মাৰিন ড্ৰাইভ চাব মন গৈছিলে যিহেতু আমি কাইলৈ দিনটো কমপ্লিট ৰেষ্টে ল'ম বেছি ইমান কাম চাম নকৰোঁ ত' সেইকাৰণে আজি মাৰিন ড্ৰাইভ আহি কাইলৈ আমি ধুনীয়াকৈ অঁ কাইলৈ হ'ব এতিয়া কাইলৈ আমি ধুনীয়াকৈ গোৱা এতিয়া আমি ঘৰ যাব ওলাইছোঁ ভাষাত কিবা এটা কৈ দিয়া তো আমি ঘৰ যাব ওলাইছোঁ বিকজ এতিয়া যাওঁ ভাগৰ লাগিছে শুওঁ কাইলৈ দিনটো আমি ৰেষ্ট ল'ম পৰহি আমাৰ গুৱাহাটী আৰম্ভ হ'ব পৰহি মানে কাইলৈ আৰু তো সেয়াই ভিডিঅ'টো ইয়াতে এণ্ড কৰিছোঁ বাই গাইজ টেক কেয়াৰ অকল লগ পাওঁ আপোনাৰ লগত নেক্সট ভিডিঅ'ত বাই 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 গুড নাইট
বাই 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 দেই গোয়াত লগ পাম ডাইরেক্ট মানে যাত্রাত লগ পাম।